চৰাইদেউ জিলাৰ মথুৰাপুৰৰ এখন অন্যতম সংগীত বিদ্যালয় মথুৰাপুৰ সমন্বয় সংগীত বিদ্যালয়। 2016 চনৰ 8 ছেপ্টেম্বৰত জন্ম লাভ কৰা সংগীত বিদ্যালয়খনৰ দেওবাৰে সপ্তম সংখ্যক প্ৰতিষ্ঠা দিৱসটি মথুৰাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত পালন কৰা হয়। সংগীত বিদ্যালয়খনৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে অধ্যক্ষা মঞ্জু বৰুৱা ৰাজকোঁৱৰে বন্তি প্ৰজ্বলনেৰে কাৰ্যসূচী শুভাৰম্ভ কৰে। ইয়াৰ পিছতে পৰিচালনা সমিতিৰ সভাপতি প্ৰদীপ ফুকনৰ সভাপতিত্বত এখন সভা অনুষ্ঠিত হয়। বিদ্যালয়ৰ সহ সম্পাদক প্ৰণৱ বৰগোহাঁয়ে সভাৰ উদ্দেশ্য ব্যাখ্যাত বিদ্যালয় প্ৰতিষ্ঠাকালৰ গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ায়। সভাত সাংবাদিক বিপিন হাজৰিকা আৰু অংশুমন দত্তক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। প্ৰতিষ্ঠা দিৱসৰ সভাত সংগীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সমবেত সংগীত, মাতৃ আখৰা, বৰগীত, লোকগীতৰ লগতে অসমৰ কৃষ্টি সংস্কৃতিৰ বিভিন্ন অনুষ্ঠান প্ৰদৰ্শন কৰি উপস্থিত ৰাইজক আপ্লুত কৰে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।